সুন্দৰংগৰ সাধুঘৰ সাধুঘৰত আমি আজি স্বৰ্গীয় নৱকান্ত বৰুৱাদেৱৰ এটা সাধু শুনিম সাধুটোৰ নাম হ'ল বাঘ আৰু কাৱৈ তিলিকা বিলত পানী খাবলৈ যাওঁতে বাঘটোৱে প্ৰায় মাছবোৰক লগ পায় সি কয় তহঁতৰ জীৱনটো এইদৰে পানী খেদালি থাকোঁতেই গ'ল মোৰ দৰে যদি মাটিত ঘূৰি ফুৰিব পাৰিলিহেঁতেন কত যে কি দেখিলিহেঁতেন ওচৰতে আছিল কাৱৈ মাছ কাৱৈ মাছে ক'লে ময়ো তোমাৰ দৰে মাটিৰে যাব পাৰোঁ উজানৰ সময়ত মই কাণেৰে বগোৱা পাই গছতো উঠো বাঘে লাজ পাই ক'লে সেই বুলি ক'বলৈ হ'লে ময়ো পানীত সাঁতুৰিব পাৰোঁ কিন্তু সেই বুলি জানো তহঁতে মাটিত মোৰ সমান বেগেৰে যাব পাৰ কাৱৈ মাছে ক'লে অঁ মাটিত তোমাৰ সমান বেগেৰে যাব নোৱাৰ সঁচা পানীত কোনো তুমি আমাক নোৱাৰ ওচৰতে আছিল বুঢ়া ভালুক ভালুকে ক'লে আৰু তহঁতি বাজি নামাৰ কিয় বাজি কিহৰ বাজি মাছ আৰু বাঘে ৰেচ লৰ মৰা খেল আকৌ বাঘে লৰিব বামে বামে আৰু তহঁত তৰিবি পানী বাঘে ভাবিলে সেইটোনো কি কথা দুজাপমান মাৰিলে মাছ ক'ৰবাত পিছত পৰি থাকিব বাঘে ক'লে হ'ব বাৰু কিন্তু মাটিত মই যিমান বেগেৰে যাব পাৰোঁ পানীত কোনো মাছে সিমান বেগেৰে নোৱাৰে কাৱৈ মাছে ক'লে আন নালাগে আমাৰ কাৱৈ তিলিকাই তোমাক হৰুৱাব চাই থাকিবা থৈ দে তহঁতৰ খুবজয়ী কথা কাইলৈ আমি ৰেচ দিম মানে বাজি মাৰি লৰিম মই লৰিম মাটিয়ে মাটিয়ে আৰু তহঁত সাঁতুৰিবি পানী তহঁত সাজু হৈ থাকিবি পিছদিনা ৰাতিপুৱাল আৰু বাঘ আহি বিলৰ পাৰ পালেহি খেল চাবলৈ বনৰ বাঘ পহু আৰু চৰাই চিৰিকটিও আহিল ভালুকে এক দুই তিনি বুলি সংকেত দিলে আৰু ৰেচ আৰম্ভ হ'ল ৰেচ আৰম্ভ হ'ল অলপ দূৰ গৈয়ে বাঘে ভাবিলে কাৱৈ তিলিকা চাগে বহুত পিছ পৰি গ'ল ই পিছলৈ চাই মাত লগালে কাৱৈ তিলিকা কিমান দূৰ পাইছাহি বাঘে শুনিলে তাৰ আগফালৰ পৰা পানীৰ পৰাই কাৱৈ তিলিকাই মাত দিছে মই ইয়াত এয়া তুমি আহি থাকা বাঘ আচৰিত হ'ল কাৱৈ তিলিকা তাতকৈ আগবাঢ়ি সি আগতকৈ বেগাই লৰিবলৈ ধৰিলে অলপ পৰ গৈ বাঘে আকৌ মাত লগালে কাৱৈ তিলিকা কোনখিনি পাইছাহি বাঘে শুনিলে মই ইয়াত এয়া তুমি আহি থাকা মাতটো আকৌ আগফালৰ পৰাই আহিছে বাঘে এইবাৰ সঁচাকৈয়ে চেকুৰ মেলিলে কিছু দূৰ গৈ বাঘে আকৌ পিছলৈ চাই মাত দিলে লগে লগে আগফালৰ পৰাই সঁহাৰি আহিল এয়া মই ইয়াত বাঘে যেতিয়াই মাত দিয়ে কাৱৈ তিলিকাই আগফালৰ পৰাই সঁহাৰি জনায় গোটেই বিলখন পাক মাৰিও বাঘ কাৱৈ তিলিকাতকৈ আগবাঢ়িব নোৱাৰিলে লৰত কাৱৈ তিলিকাক হৰুৱাব নোৱাৰি বাঘ বপুৰাই লাজতে গৈ হাবি সোমালগৈ কিন্তু সেইখিনিত কিন্তু এটা আছে কাৱৈ তিলিকাই বাৰু সঁচাকৈয়ে বাঘতকৈ বেগাই গৈছিল নে যাব পাৰিছিল নে আচলতে কাৱৈ মাছবিলাকে এটা বুদ্ধি কৰিহে জিকি খেলৰ আগদিনা ৰাতিয়েই মাছবিলাকে ঠিক কৰিলে যে বিলৰ কাষে কাষে পানীত থকা জোপোহাবিলাকত এটা এটা কাৱৈ তিলিকা লুকাই থাকিব বাঘে যেতিয়াই মাত দিব আগফালে থকা কাৱৈ তিলিকা এটাই সঁহাৰি জনাব কথামতেই কওঁ বাঘে যেতিয়াই মাত দিয়ে আগফালে থকা কাৱৈ তিলিকা এটাই সঁহাৰি জনায় বেচেৰা বাঘে ভাবিলে একেটা মাছেই মাতিছে সেইদৰে বুদ্ধি কৰিহে কাৱৈ মাছবিলাক জিকি বলেৰে নোৱাৰা কাম বুদ্ধিৰেও সমাধা কৰিব পাৰি আজিলৈ আহোঁ পুনৰ লগ পাম
অন্তৰংগৰ সাধু ঘৰত।